নমস্কাৰ বন্ধুসকল মই কমল দাসে এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাই আজি ভিডিঅ'টি আৰম্ভ কৰিব লৈছোঁ আজি বনাব ওলাইছোঁ লং মিঠাই আহকচোন লং মিঠাই হোটেলৰ দৰে কেনেকৈ বনাই ঘৰতে আৰু মোৰ ভিডিঅ'বোৰ চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে বেলাইকণটো দবাই দিব আহিবলগীয়া নতুন নতুন ভিডিঅ' পাব আৰু ফেচবুকত চালে ফ'ল' কৰি দিব তেতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল আজি বনাবলৈ ওলাইছোঁ লং মিঠাই লং মিঠাই বনাবলৈ ৰিফাইন লৈছোঁ ময়দা লৈছোঁ চেনি লৈছোঁ চ'ডা ফুড কালাৰ ঘি লৈছোঁ খোৱা লৈছোঁ গাখীৰৰ পৰা বনোৱা কাজু লৈছোঁ বাদাম খিচমিচ এতিয়া ভিডিঅ'টোৱে আৰম্ভ কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ছাবস্ক্ৰাইব কৰি দিব ময়দা লৈছোঁ এক পোৱামান চ'ডা দিছোঁ অলপ চ'ডা নিদিলে বেকিং চ'ডা দিব পাৰে এতিয়া ফুড কালাৰ অলপ দিছোঁ ফুড কালাৰ অপচেনেল হয় দিব পাৰে নিদিয়াকৈ বনাব পাৰে এতিয়া ঘি দিছোঁ ঘি সলনি ৰিফাইন দিব পাৰে ঘি তিনি স্পনমান দিছোঁ এতিয়া ভালদৰে মিক্স কৰি ল'ম ময়দাখিনি এনেকৈ হাতত ভালদৰে মিক্স কৰি ল'ম এনেকৈ চাই লৈছোঁ গুটি বন্ধা নিচিনা হৈছে এতিয়া পা পানী অলপ গৰম পানী দিছোঁ মিডিয়াম গৰম এতিয়া অলপ অলপকৈ মঠি ল'ম আটা মঠোৱা নিচিনাকৈ মিডিয়াম মেথম বেছি টাইট নকৰোঁ এনেকৈ অলপ অলপ ভালদৰে মঠি লোৱা হ'ব পানী অলপ অলপ দি দি একেবাৰে পানী দিব নালাগে কম কম দি এনেকৈ ভালদৰে মুঠি এতিয়া হাতেৰে মিলাই দিছোঁ ভালদৰে পাঁচ মিনিটমান মৰাৰ পাছত এতিয়া ৰাখি দিম পাঁচ মিনিটৰ কাৰণে এনেকৈ মিডিয়াম হ'ব লাগে এতিয়া ৰাখি দিয়া হ'ল পাঁচ মিনিটৰ কাৰণে এতিয়া চেনি চিৰাপখিনি বনাই লওঁ চেনী চিৰাপ আগৰ আছিল অলপ চেনি দিছোঁ চেনী চিৰাপ বনাব লাগে দুশ গ্ৰামমান চেনী লৈ বনালে হ'ল দুইশ ডেৰশ গ্ৰামমান বনালেও হ'ব দুই ডেৰশ গ্ৰাম চেনী আগত আছিল যেতিয়া অলপ চেনি লৈছোঁ চেনি লৈ ভালদৰে বইল হ'ব দিলোঁ চেনিখিনি গলাই ল'ল তেতিয়া চেনি এতিয়া ময়লা ওলাই ময়লাখিনি চাফা কৰি লোৱা হ'ব এনেকৈ ভালদৰে চাফা কৰি লৈছোঁ চেনীৰ পৰা ময়লা ওলোৱা এতিয়া বইল হ'ব দিম ভালদৰে আঠা আঠা হ'ব লাগিব চেনি চিৰাপুলি এতিয়া বন্ধ কৰি দিলোঁ এতিয়া শোৱা বনাই ল'ম লং মিঠাইত সোৱাদ দিব লাগে সেইটো কাৰণে খোৱা অলপ বনাই দিছোঁ খোৱামান খোৱা লৈছোঁ গাখীৰ লৈ বনাইছোঁ খোৱা বনাই গাখীৰ দিয়া হ'ল ঠাণ্ডা হ'বৰ কাৰণে এনেকৈ খোৱা বনাব লাগে লং মিঠাইৰ কাৰণে এতিয়া বাদাম খচমিচ আলমণ্ড লৈ অলপ ভা ভাজি লৈছোঁ ভাজি লৈ সৰু সৰুকৈ কাটি উলিয়াই লৈছোঁ প্লেট এখনত উলিয়াই লৈ সৰু সৰুকৈ কাটি ল'লোঁ কাটি লৈ সোৱাদ মিক্স কৰি দিছোঁ বাতি এটাত উলিয়াই চেনি দিছোঁ দুই স্পন দিছোঁ মিক্স কৰি এতিয়া মছলাখিনি বনাই লৈছোঁ লং মিঠাইত দিব লাগে সেইটো মছলা এতিয়া ময়দাখিনি চাইছোঁ পাঁচ মিনিটৰ পিছত মিডিয়াম হৈছে ভাল হৈছে এতিয়া সৰু সৰুকৈ বল বনাই ল'ম সৰু ছাইজৰ বল গোটেই ময়দাখিনি এতিয়া বল বনাই লৈছোঁ সৰু সৰুকৈ গোটেইখিনি বনাই লোৱা হ'ব এনেকৈ মিডিয়াম চাইজ বনাইছোঁ এতিয়া বেলি ল'ম পুৰিবেলা নিচিনাকৈ সৰু সৰুকৈ গ'ল গ'লকৈ পাতলা কৰিব লাগে অলপ ডাঠ ৰাখিব নালাগে পুৰি নিচিনাকৈ বেলি দিব লাগে পাতলা কৰি এতিয়া মাজত দি দিছোঁ অলপ মছলা বনাই থোৱা মছলাখিনি খোৱা ড্ৰাই ফ্ৰুট দি বনাই থৈছিলোঁ চেনি দি এতিয়া এনেকৈ ভাজ কৰি লং মিঠাই বনাই ল'ম এনেকৈ দমাব লাগে এতিয়া হাতৰ মাজত লৈ পানী অলপ সোমাই এক ৰাউণ্ড কৰি ৰোল বনাই ল'ম এনেকৈ আঙুলি এটা সোমাই দিব লাগে সোমাই লৈ এনেকৈ ৰং ৰোল কৰি দিছোঁ ৰোল কৰি হাতেৰে দবাই দিছোঁ এতিয়া খুলি নাযায় এনেকৈ ভালদৰে দবাই এটা বনোৱা হ'ল অন্য এটা বনাইছোঁ আকৌ পুৰি পেলাই নিচিনাকৈ গোলকৈ চেম বেলিব লাগে সৰু সৰুকৈ পাতলা কৰিব লাগে খালী ৰুটিটো এতিয়া পানী অলপ লগাইছোঁ ভাজ কৰিছোঁ দুই ছাইডৰ পৰা বুঢ়াবোৰ ভাজ কৰাৰ পাছত তেতিয়া ৰোল বনাই ল'ম আকৌ এনেকৈ দবাই দিছোঁ দবাই পেলাই আঙুলি এটাত বুঢ়া আঙুলিৰ মাজত লৈ ৰোল কৰি দিছোঁ এনেকৈ এতিয়া আঠা খুৱাই দিম আকৌ দবাই পেলাই এনেকৈ আকৌ ৰোল কৰিছোঁ পানী অলপ লগাইছোঁ আকৌ এনেকৈ ৰোল কৰি দবাই দিছোঁ দবাই লৈ পুৰা আঙুলিৰ মাজত লৈ আকৌ ৰ'ল কৰিম ৰোল কৰাৰ পাছত আকৌ দবাই দিছোঁ ঘৰৰ পৰা এনেকৈ সত বনাই লোৱা হ'ল আপোনালোকে এনেকৈ বনাই চাব পাৰে বহুত ভাল লাগে সহজ হয় বনাবলৈ লং মিঠাই গোটেইখিনি বনাই লোৱা হ'ল চাই লোৱা বহুত ধুনীয়া হৈছে এতিয়া দেখাইছোঁ আপোনালোকক এতিয়া ফ্ৰাই কৰি ল'ম গেছটো অন কৰিলোঁ ৰিফাইন অইল ঢালিছোঁ অলপ এতিয়া তেল গৰম হ'ল মিডিয়াম বেছি গৰম হ'ব নালাগে এতিয়া এটা আটা কৰি গোটেইখিনি দি দিয়া হ'ব মিডিয়াম গৰম আছে মিডিয়ামতে পকাব লাগিব গেছৰ পাৱাৰটো বেছি কৰিব নালাগে মিডিয়ামত পকাব লাগে এনেকৈ লৰাই দিছোঁ যাতে তলত লাগি নাযায় অলপ ৰঙাচোৱা হ'লে পাল্টি কৰি দিয়া হ'ব অলপ ৰঙাচোৱা নিচিনা হ'লে এতিয়া পাল্টি কৰি দিছোঁ হেতাখনেৰে তেলৰ পৰিমাণ অলপ কমতি হৈছে এনেকৈ বনাই অহা হৈছে অলপ তেলৰ পৰিমাণ অলপ বেছিকৈ ল'ব পাৰে ল'লে ভাল হয় এনেকৈ লৰাই দিছোঁ মাজে মাজে লৰাই থাকিম ভালদৰে পকি নাযোৱালৈকে এতিয়া চেনী চিৰাপখিনি চাইছোঁ চেক কৰিছোঁ চেনী চিৰাপ চেনি চিৰাপ অলপ গৰমেই থাকিব লাগে বেছি ঠাণ্ডা হ'ব নালাগে বনাই থোৱা আছিল এতিয়া চাইছোঁ অলপ গৰম কৰি দিছোঁ ঠাণ্ডা হৈ গৈছিল এতিয়া এনেকৈ লৰাই আছোঁ লং মিঠাই ৰঙা নোহোৱালৈকে কম জুইৰ পাৱাৰটো কম কৰি ৰাখিব লাগে এতিয়া ভালদৰে সিজিব মাজত কম পাৱাৰত সিজাব লাগে এতিয়া ৰঙচুৱা হৈছে লং মিঠাই উলিয়াই দিয়া হ'ব চেনী চিৰাপত এতিয়া উলিয়াই দিওঁ গেছটো বন্ধ কৰি দিলোঁ প্লেট এখনত উলিয়াই লৈছোঁ আগতে তাৰপিছত চেনী চিৰাপত দিয়া হ'ব এনেকৈ গোটেইখিনি ওলাই লোৱা হ'ল ইমান ধুনীয়াকৈ ফুলি উঠিছে এতিয়া এটা এটাকৈ চেনি চিৰাপত দি দিম গোটেই লং মিঠাইখিনি তিনি মিনিটমানৰ কাৰণে ৰাখি দিম চেনি চিৰাপত বেছি সময় ৰাখিব নালাগে তিনি চাৰি মিনিটৰ কাৰণে ৰাখি উলিয়াই লোৱা হ'ব এনেকৈ লৰাই দিছোঁ লৰাই পাল্টি কৰি দিয়া হ'ব এতিয়া ভালদৰে চেনি চিৰাপখিনি টানি লৈ এতিয়া উলিয়াই লোৱা হ'ল তিনি চাৰি মিনিট পিছত উলিয়াই লৈছোঁ গোটেইখিনি লং মিঠাই উলিয়াই লোৱা হ'ল প্লেট এখনত ইমান ধুনীয়া হৈছে আপোনালোকে এনেকৈ বনাই বনাই খাব হোটেলৰ দৰে হয় বন্ধুক হ'ল লং মিঠাই বনাইছিলোঁ এতিয়া দেখাই চাওঁ আপোনালোকক ভাঙি দেখুৱাওঁ ধুনীয়াকৈ চুজিছে এতিয়া অলপ টেষ্ট কৰি চাওঁ অলপ খাই চাওক বুজি পাইছ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহিব লগতে বেলাইকনটো ডুবাই দিব ফেচবুকত চালে ফ'ল' কৰি দিব আৰু নতুনকৈ আহিলে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ বাই বাই নেক্সট ভিডিঅ' লগ পাওঁ ধন্যবাদ সকলোকে